हेलो एवरीवन की खबर स्वागतम जनाइছো মোৰ অন্য এটি ভিডিঅলৈ আশা কৰো মোৰ ভিডিঅবোৰ চাব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু মোৰ ভিডিঅবোৰ চাই কেনেকুৱা পাইছে কমেন্ট কৰি জনাবলৈ কিন্তু নাপাহৰিব তেন্তে দেৰি নকৰি ভিডিঅটো আৰম্ভ কৰো আহক আজি ভাবিছো কলপচলাৰ আঞ্জা বনাও লগতে আপোনালোককো দেখুৱাও আৰু ময়ো সোৱাদ লওঁ বুটৰ বৰৰ লগত বনাম এই বৰ বনাবলৈ মই নৰসিংহ পাত ছিঙি আছো আপোনালোকে চাই থাকিব মই কেনেকেনো বনাও তাকে অকমান আপোনালোকক দেখুৱাম কলপচলা আমাৰ শৰীৰৰ কাৰণে বহুতো উপকাৰী ইয়াত থকা ভিটামিন D6 আৰু আইৰণৰ কাৰণে ৰক্তহীনতা আৰু এমোনিয়া বেমাৰৰ কাৰণে বহুত ভাল হয় কলপচলাৰ উপভাগটো এৰুৱা এতিয়া কোমল অংশখিনি মই মিহি মিহিকৈ কুটি লম ইয়াত দিম অকমান নিমখ দি এতিয়া মই এখিনি খচি লম খচি ললে মিহি হয় আৰু খাবলৈ সোৱাদ হয় আৰু এটা ডাঙৰ সাইজৰ পিয়াজ লৈছো পিয়াজটো মই এতিয়া মিহি মিহিকৈ কাটি লম আৰু লগত দিম এটা বিলাহী ডাঙৰ সাইজৰ বিলাহী এটা দিম আৰু মছলা মই বেছি নিদো সিম্পল কৈ বনাম আপোনালোকে চাই থাকক তেতিয়া নিশ্চয় গম পাব এতিয়া মই বুটৰ বৰ বনাবলৈ যোগাৰ কৰি লওঁ কেঁচা বুট কেইটামান লৈছো নৰসিংহ পাত কেইখিলামান জলকীয়া দুটা আৰু নহৰু এটা গুছাই লৈছো জ্বলাটো সোৱাদ অনুসৰি দিব পাৰে মই জ্বলা কমকৈ খাওঁ সেইবাবে জ্বলা কমকৈ দিছো আৰু আপোনালোকে নিজৰ ইচ্ছামতে দি ল'ব আৰু এইখিনি মই এতিয়া মিক্সি জাৰটোত ভৰাই লৈ এটা ধুনীয়া পেষ্ট বনাম ইয়াত সোৱাদ অনুসৰি নিমখ অকমান দিছো আৰু এতিয়া মই পেষ্টটো বনাই লওঁ আপোনালোকে চাই থাকিব বুটখিনি পিছা হৈ গল আপোনালোকে ধৰিব পাৰিছে ধুনীয়াকৈ পিছ খালে এতিয়া মই এইখিনি এটা পাত্ৰত উলিয়াই লম আৰু ইয়াত মই বেচন অকমান এড কৰিম আৰু ইয়াত হালধি গুৰি অকমান দিম আৰু কমকৈ পানী দি মই এটা ডো বনাই লম ধুনীয়াকৈ বৰখিনি বনাবলৈ মোৰ ৰেডি হৈ গল কেৰাহী এখন পাতি দিছো গৰম হওঁতে মই এতিয়া ইয়াত সৰিয়হৰ তেল দিছো তেলখিনি গৰম হল এতিয়া মই এনেকৈ বৰকেইটা দি ধুনীয়াকৈ ভাজি লম মচমচিয়াকৈ ভাজিম যাতে আৰু তলটো লাগি নধৰে এতিয়া মই এনেকৈ ভাজি মই এতিয়া কাঢ়ি লৈছো প্লেট এখনত বাকি কেইটাও এনেকৈ ভাজি লম বৰকেইটা বনাই হৈ গল এতিয়া মই পচলাৰ আঞ্জাখন বনাই লওঁ এয়া হৈছে বেজিকলৰ পচলা ভীমকলৰ নহয় তেল দি থৈছো এতিয়া ইয়াত মই পিয়াজ দিম পিয়াজখিনি এতিয়া ৰঙাকৈ অকমান ভাজি লম বেছি ৰঙচুৱাও নকৰো আৰু ইয়াত বটি থোৱা নহৰু 1 চামুচ দিম আৰু আধা নহৰু মই থৈ দিম পিছত দিবলৈ এতিয়া মই ভাজি লওঁ কেঁচা গোন্ধ যোৱালৈকে নহলে কেঁচা গোন্ধ থাকিলে আঞ্জাখন খাই ভাল নালাগিব সেইবাবে এতিয়া জলকীয়া গুৰি 1 চামুচ দিছো আৰু ইয়াত দিম হালধি গুৰি 1 চামুচ আৰু এইখিনি ধুনীয়াকৈ ভাজি লম কাটি থোৱা বিলাহীখিনিও দি দিছো বিলাহীখিনি এতিয়া ভাজি লৈছো নহলে পিছত দিলে নিহিজিব আৰু এতিয়া দিলে ধুনীয়াকৈ হিজি যাব ভাজি ললে আৰু কেঁচা জলকীয়া দুটা দিছো এইখিনি ধুনীয়াকৈ এতিয়া মই ভাজি লম আৰু নিমখ দিছো সোৱাদ অনুসৰি আৰু লগতে দিছো তিয়াই থোৱা মসুৰ দালি কেইটামান মসুৰ দালি দিলে আঞ্জাখন খাই ভাল লাগে সেইবাবে দি দিলো এতিয়া মই অকমান দেৰি ভাজি ইয়াত মই পচলাখিনি দি দিম আৰু গোটেইখিনি একেলগে মিক্স কৰি ধুনীয়াকৈ ভাজি লম আৰু ইয়াত কোনো ধৰণৰ মছলা দিয়া নাই মছলা ইমান ভাল নহয় দিলে সেইবাবে 10 মিনিট মান আঞ্জাখন এনেকৈ ঢাকি থৈ দিম 10 মিনিটৰ পিছত এতিয়া আঞ্জাখন মই অকমান লৰাই লৈ ইয়াত গৰম পানী দিম আৰু গৰম পানী দিলে আঞ্জাখন খাই ভাল লাগে যদি ঠাণ্ডা পানী ব্যৱহাৰ কৰো আঞ্জাখন খাবলৈ ভাল নহয় বেয়াহে হ'বগৈ এই কাৰণে পৰাপক্ষত গৰম পানী দিব লাগে তেতিয়া আঞ্জাখন ভাল হয় খাবলৈ আৰু ইয়াতে কৈ থওঁ যদি মোৰ ৰেচিপিটো চাই ভাল লাগে তেতিয়া লাইক এটা কৰিবলৈ কিন্তু নাপাহৰিব আৰু এতিয়া মই বটি থোৱা নহৰু আছিল তাৰে 1 চামুচ দি দিছো আৰু লাষ্টৰ সময় দিলে খাই ভাল লাগে সোৱাদটো বাঢ়ে সেইবাবে এতিয়া উতলটো আহোতে মই এতিয়া ভাজি থোৱা বৰখিনি ইয়াত যোগ দিছো এতিয়া এইখিনি অকমান হিজিবলৈ দিম যাতে কোমল হয় পচলাখিনি ধুনীয়াকৈ হিজিলে বৰকেইটা কোমল হলে মই আঞ্জাখন নমাই দিম আজি দুপৰীয়া সাজ কলপচলাৰ আঞ্জাৰে জুতি লওঁ তেন্তে ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেন্ট কৰিব লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিব পুনৰবাৰ কৈছো চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ কিন্তু নাপাহৰিব পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ৰ সৈতে আজিলৈ আহো তেন্তে